নমস্কাৰ সকলোকে বিএসসি নাৰ্ছিঙৰ 10 নম্বৰ ক্লাছটোলৈ স্বাগতম জনাইছোঁ আপোনালোকে চাই আছে বিশ্বাখী বন্ধু ইউটিউব চেনেল বহুতে আমাক খুৰি আছে স্যাৰ বিএসসি নাৰ্ছিঙৰ ক্লাছ কেতিয়াকৈ কমপ্লিট হ'ব আমি ক্লাছ কমপ্লিট কৰিবলৈ ট্ৰাই কৰি আছোঁ ঠিক আছে আমাৰ যিখিনি সিলেবাস আছে কমপ্লিট কৰিবলৈ ট্ৰাই কৰিছোঁ আজি আমি বায়োলজিৰ 3rd চেপ্টাৰটো চাম যাৰ নাম আপোনালোকে অলৰেডি পাব সো হিউম্যান ৰিপ্ৰডাকশ্যন চেপ্টাৰটোৰ নাম ঠিক আছে সো আমি ক্লাছটো আৰম্ভ কৰাৰ আগতে এটা কথা কৈ দিওঁ যিসকলে আমাৰ বিএসসি নাৰ্ছিঙৰ কাৰণে পিডিএফবোৰ ল'ম বুলি ভাবি আছে এতিয়াকৈ লোৱা নাই আপোনালোকে মাত্ৰ 149 रुपीस পেমেণ্ট কৰি আপোনালোকে গুগল পেত আছে যদি 149 रुपीस পেমেণ্ট কৰি আপোনালোকে পিডিএফ কেইটা ল'ব পাৰিব বিএসসি নাৰ্ছিঙৰ কাৰণে যদি ঘৰত কোনোবা গাৰ্জেন আছে আপোনালোকে যদি আমাৰ ভিডিঅ'টো চাই আছে তেনেহ'লে আপোনালোকৰ ষ্টুডেণ্টৰ আপোনালোকৰ ল'ৰা ছোৱালীৰ কাৰণে আপোনালোকে ল'ব পাৰিব মাত্ৰ 149 रुपीसত এই নাম্বাৰটো আমাৰ গুগল পে নাম্বাৰ সো নাম্বাৰটো হৈছে 8638686390 এইটো নাম্বাৰত আপোনালোকে 149 रुपीस পেমেণ্ট কৰি হোৱাটছআপত স্ক্ৰীনশ্বট দি দিলে বিএসসি নাৰ্ছিঙৰ কাৰণে পিডিএফ কেইটা পাই যাব বহুকেইটা পিডিএফ আছে আমি সকলোতকৈ অতি কম মূল্যত পিডিএফবোৰ দি আছোঁ 149 ডিছকাউণ্টত চলি আছে অফাৰ চলি আছে আপোনালোকে যদি ল'ব বিচাৰে 149ত লৈ ল'ব পাৰে বহুকেইটা পিডিএফ আছে অ'কে সো আমি জিএনএম নাৰ্ছিঙৰ কাৰণেও দি আছোঁ সো নাম্বাৰটো স্ক্ৰীনশ্বট মাৰি ল'ব কিয়নো আমি ক্লাছৰ মাজত নাম্বাৰটো দিয়া নহয় অ'কে ঠিক আছে সো এতিয়া আমি দেৰি নকৰি ক্লাছটো আৰম্ভ কৰিছোঁ ক্লাছটো বহুত ইম্পৰ্টেণ্ট গতিকে ভালকৈ মন দিব প্ৰতিটো কুৱেশ্যনে বহুত ইম্পৰ্টেণ্ট আৰু এনচাৰ দিবলৈ ট্ৰাই কৰিব ঠিক আছে আৰু ক্লাছটো কেনেকুৱা পালে কমেণ্টত নিজৰ মতামতবোৰ দিবলৈ নাপাহৰিব প্ৰথম কুৱেশ্যনটো হৈছে দ্য প্ৰচেছ অফ ফৰ্মেশ্যনছ অফ স্পাৰ্মছ ইজ কল্ড নিৰ্মাণ প্ৰক্ৰিয়া কি কোৱা হয় দ্য প্ৰচেছ অফ ফৰ্মেশ্যন অফ স্পাৰ্মছ ইজ কল্ড কি বুলি কোৱা হয় কোনটো হ'ব অপশ্যন ইয়াৰ কাৰেক্ট এনচাৰটো হৈছে স্পাৰ্ম এটোজেনিষ্ট ঠিক আছে অপশ্যন বি হ'ব কাৰেক্ট এনচাৰ স্পাৰ্ম এটোজেনিষ্ট মনত থাকিব নেক্সট কুৱেশ্যন হুইচ হৰমন ইজ ৰেছপনচিবল ফৰ দ্য প্ৰডাকশ্যনছ অফ টেষ্টষ্টেৰন উৎপাদনৰ বাবে কোনটো হৰমন দায়ী অ'কে টেষ্টষ্টেৰন এটা হৰমন গতিকে হুইচ হৰমন ইজ ৰেছপনচিবল ফৰ দ্য প্ৰডাকশ্যনছ অফ টেষ্টষ্টেৰন LH FSH এষ্ট্ৰজেন প্ৰগেষ্ট্ৰন কি হ'ব কাৰেক্ট এনচাৰটো হৈছে LH মনত ৰাখিবা টেষ্টষ্টেৰন উৎপাদনৰ বাবে LH হৰমন দায়ী কোনটো হৰমন LH নেক্সট কুৱেশ্যন ইন হিউমেন মেলছ স্পাৰ্ম এটোজেনিছ বিগিনছ এট মানৱ পুৰুষত স্পাৰ্ম উৎপাদন কেতিয়াৰ পৰা আৰম্ভ হয় বাৰ্থ ইনফেঞ্চি পিউবাৰ্টি এডাল্টহুড কেতিয়াৰ পৰা আৰম্ভ হয় ইয়াৰ কাৰেক্ট এনচাৰটো হৈছে পিউবাৰ্টিৰ পৰা অ'কে কৈশোৰ কালৰ পৰাই মানৱ শৰীৰত পুৰুষৰ স্পাৰ্ম উৎপাদন হয় পিউবাৰ্টিৰ পৰা অ'কে মনত ৰাখিবা নেক্সট কুৱেশ্যন দ্য ফিমেল গেমেট ইজ নাৰী গেমেটটো হৈছে কি বাৰু অভেম স্পাৰ্ম জাইগট ফলিচেল কাৰেক্ট এনচাৰটো হৈছে অপশ্যন এ অভাম ডিম্বাণু অ'কে নেক্সট কুৱেশ্যন ফাৰ্টিলাইজেশ্যন ইউজুৱেলি টেক্স প্লেচ ইন দ্য গৰ্ভধাৰণ সাধাৰণতে ক'ত হয় ইউটেৰাছ অভেৰী ভাজিনা ফেলোপিয়ান টিউব ইয়াৰ কাৰেক্ট এনচাৰটো হৈছে ফেলোপিয়ান টিউব মনত ৰাখিবা অপশ্যন ডি ইজ ৰাইট এনচাৰ নেক্সট কুৱেশ্যন মেনষ্ট্ৰুৱেল চাইকেল ইজ ৰেগুলেটেড বাই কাৰেক্ট এনচাৰটো কোনটো হ'ব পিটুইটাৰী গ্লেণ্ড থাইৰইড গ্লেণ্ড পাইনেল গ্লেণ্ড এড্ৰিনেল গ্লেণ্ড মেনষ্ট্ৰুৱেল চাইকেল ইজ ৰেগুলেটেড বাই পিটুইটাৰী গ্লেণ্ড গতিকে অপশ্যন এ হ'ব কাৰেক্ট এনচাৰ এইটো বায়'লজিৰ 3rd চেপ্টাৰটো হয় আমি কেমেষ্ট্ৰিৰ 3rd চেপ্টাৰ আৰু ফিজিক্সৰ আপোনাৰ 2nd আৰু 3rd চেপ্টাৰটো আনিবলৈ আছে আমি দিনত দুটাকৈ ক্লাছ কৰিম প্ৰতিটো চেপ্টাৰ আমি কমপ্লিট কৰিবলৈ ট্ৰাই কৰিম দিনত 3টা 4টা ক্লাছ থাকিব অ'কে নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলোইং ইজ দ্য আউটাৰ মষ্ট লেয়াৰ অফ দ্য ইউটেৰাছ জৰায়ুৰ আটাইতকৈ বাহিৰৰ স্তৰটোক কি বুলি কোৱা হয় মায়'মেট্ৰিয়াম এণ্ড'মেট্ৰিয়াম পেৰিমেট্ৰিয়াম ইপিমেট্ৰিয়াম কাৰেক্ট এনচাৰটো হৈছে পেৰিমেট্ৰিয়াম অ'কে নেক্সট কুৱেশ্যন হুইচ হৰমন ইজ চিক্ৰেটেড ডুৰিং প্ৰেগনেঞ্চি অ'কে অক্সিটচিন এষ্ট্ৰজেন SCG টেষ্টষ্টেৰন দ্য কাৰেক্ট এনচাৰ ইজ SCG অ'কে নেক্সট কুৱেশ্যন এ ক্ৰছমছ অফ স্পাৰ্ম কণ্টেইন হুইচ ইজ দ্য ৰাইট এনচাৰ মাইটকণ্ড্ৰিয়া নিউক্লিয়াছ এনজাইমছ চেণ্ট্ৰোৰিয়া কাৰেক্ট এনচাৰ হৈছে এনজাইমছ অ'কে কুৱেশ্যনটো ভালকৈ চাই ল'বা ঠিক আছে নেক্সট কুৱেশ্যন দ্য প্লেচেণ্টাছ ইজ ফৰ্ম বাই প্লেচেণ্টা ক'ত গঠিত হয় এইটো কুৱেশ্যন সুধিব পাৰে ঠিক আছে অনলি মেটাৰনেল টিচুজ অনলি ফেটাল টিচুজ বথ মেটাৰনেল এণ্ড ফেটাল টিচুজ নান অফ দিছ চ' আমাক কি সুধিছে প্লেচেণ্টা ক'ত গঠিত হয় আমি গম পাওঁ যে বথ মেটেৰিয়েল এণ্ড ফেটাল টিচুত প্লেচেণ্টা গঠিত হয়
নেক্সট কুৱেশ্যন সাইট অফ ইমপ্লিমেশ্যনছ অফ দ্য এম্ব্ৰয় ইজ ভ্ৰূণটোৰ সংস্থাপন হোৱাটো ক'ত হয় ফেলোপিয়ান টিউব অভেৰী এণ্ডোমেট্ৰিয়াম কাৰ্ভিক্স চ' ইয়াৰ কাৰেক্ট এনচাৰটো হৈছে ক'ত হয় কাৰেক্ট এনচাৰটো এণ্ডোমেট্ৰিয়াম নেক্সট কুৱেশ্যন দ্য পিৰিয়ড ফ্ৰম ফাৰ্টিলাইজেশ্যন টু বাৰ্থ ইজ কল্ড কি বুলি কোৱা হয় মেনষ্ট্ৰুৱেল চাইকেল জেষ্টেশ্যন পাৰ্টিশ্যন অভলিউশ্যন ইয়াৰ কাৰেক্ট এনচাৰ হৈছে গেষ্টেশ্যন ঠিক আছে নেক্সট কুৱেশ্যন দ্য ষ্ট্ৰাকচাৰ্ছ ডেট হেল্প দ্য স্পাৰ্ম টু পেনিট্ৰেট দ্য অভেম ইষ্ট নিজৰ ডিমনত প্ৰৱেশ কৰাত সহায় কৰা গঠনটো কি বুলি কোৱা হয় ইয়াৰ গঠনটোক কোৱা হয় এক্ৰছমছ বুলি কোৱা হয় এক্ৰছম অ'কে এক্ৰছমছ বুলি কৈছোঁ চৰি এক্ৰছম প্ৰনাউন্সিয়েশ্যন কিছুমান ভুল হ'ব পাৰে তাৰ কাৰণে আপোনালোকে ভালকৈ চাই দিব দেই কেতিয়াবা ভুল হৈ যায় নেক্সট কুৱেশ্যন দ্য নাম্বাৰ অফ ক্ৰম'জমছ ইন এ হিউমেন স্পাৰ্ম ইজ এটা মানৱ নিৰ্যাসত কিমানটা ক্ৰম'জম থাকে 46 23 44 22 মনত ৰাখিবা চ' আমাৰ মানৱ নিৰ্যাসত কিমানটা ক্ৰম'জম থাকে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে 23 অ'কে 23 নেক্সট কুৱেশ্যন হুইচ হৰম'নছ ইনিচিয়েটেড মিল্ক ইনজেকশ্যন ফ্ৰম মেমৰী গ্লেণ্ড স্তন্যগ্ৰন্থিৰ পৰা দুধ ওলোৱাত সহায় কৰা হৰম'নটো কি বুলি কোৱা হয় এইটো আমি যোৱাকালি কুৱেশ্যনটো ডিছকাছ কৰিছোঁ অক্সিট'চিন বুলি কোৱা হয় মনত ৰাখিবা নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলোয়িং মাৰ্কছ দ্য বিগিনিং অফ দ্য মেনষ্ট্ৰুৱেল চাইকেল কি হ'ব পাৰে কাৰেক্ট এনচাৰটো অসমীয়া চাই ল'বা অসমীয়াখিনি তোমালোকে ইংলিছ আৰু অসমীয়া দুটাতে আনিছোঁ মই ঠিক আছে পঢ়ি ল'বা চ' হুইচ অফ দ্য ফলোয়িং মাৰ্কছ দ্য বিগিনিং অফ দ্য মেনষ্ট্ৰুৱেল চাইকেল কাৰেক্ট এনচাৰ হৈছে ব্লিডিং ফেষ্ট অ'কে ৰক্তপাত পৰ্যায় নেক্সট কুৱেশ্যন মেনাৰ্ছ ৰেফাৰ্ছ টু মেনাৰ্ক শব্দটো কি বুজায় এণ্ড অফ মেনষ্ট্ৰুৱেল চাইকেল ফাৰ্ষ্ট মেনষ্ট্ৰুৱেল ব্লিডিং মিড মেনষ্ট্ৰুৱেল ফেষ্ট ফাৰ্টাইল পিৰিয়ড কি বুলি কোৱা হয় ইয়াৰ কাৰেক্ট এনচাৰটো হৈছে ফাৰ্ষ্ট মেনষ্ট্ৰুৱেল ব্লিডিং অ'কে মনত ৰাখিবা নেক্সট কুৱেশ্যন পাৰ্টিশ্যন ইজ ইনডিউচড বাই প্ৰসৱ প্ৰেৰণা কি দিয়ে কি বাৰু কাৰেক্ট এনচাৰ হৈছে ইনক্ৰিজ ইন অক্সিট'চিন অ'কে নেক্সট কুৱেশ্যন হুইচ পাৰ্ট অফ স্পাৰ্ম কণ্টেইন মাইট্ৰকণ্ড্ৰিয়া নিজস্ব কোনটো অংশত মাইট্ৰকণ্ড্ৰিয়া থাকে হেড মিডল পিচ টল এক্ৰছম কাৰেক্ট এনচাৰটো হৈছে মিডল পিচত থাকে অ'কে মধ্যভাগত থাকে মনত ৰাখিবা নেক্সট কুৱেশ্যন কৰ্পাছ লুটিয়াম ইজ ফৰ্ম ফ্ৰম কৰ্পাছ লুটিয়াম কিহৰ পৰা গঠিত হয় এইটো কিন্তু বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন দেই আপোনালোকে যিবোৰ কুৱেশ্যন পাই আছে ইতিমধ্যে বায়'লজিৰ পৰা আদি কৰি হওক কেমেষ্ট্ৰিৰ পৰা সকলোবোৰ কুৱেশ্যন আমাৰ কমন অহা কুৱেশ্যন হয় তোমালোকৰ BSc নাৰ্ছিঙৰ কাৰণে আৰু GNM এণ্ট্ৰেন্স এক্সামৰ কাৰণে যদি তোমালোকে GNM এণ্ট্ৰেন্স এক্সামৰ কাৰণে যদি আমাৰ PDF গোটেই কোৰ্চটো ল'ব বিচৰা বা BSc নাৰ্ছিঙৰ কাৰণে ল'ব বিচৰা পেৰামেডিকেলৰ কাৰণে ল'ব বিচৰা তোমালোকৰ নাম্বাৰ এটাই 8638686390 নাম্বাৰটো আকৌবাৰ কৈছোঁ মনত ৰাখিবা এইটো আমাৰ গুগল পে' ফোনপে' নাম্বাৰ এই নাম্বাৰটোত তোমালোকে পে'মেণ্ট কৰিব লাগিব 149 ৰুপিজ ঠিক আছে নাম্বাৰটো হৈছে 8638686390 এই নাম্বাৰটোত তোমালোকে পে'মেণ্ট কৰি এইটো নাম্বাৰতে আমাৰ হোৱাটছআপ আছে তোমালোকে পে'মেণ্ট কৰাৰ পিছত স্ক্ৰীনশ্বটটো দিলে PDF কেইটা পাই যাবা মনত ৰাখিবা ঠিক আছে চ' কৰ্পাছ লুটিয়াম কিহৰ পৰা গঠিত হয় গ্ৰেফিয়ান ফলিচেল আফটাৰ অভলিউশ্যনৰ পৰা গঠিত হয় ঠিক আছে মনত ৰাখিবা নেক্সট কুৱেশ্যন ইন ফিমেলছ অৰ্গেনিজ ইজ ইনিচিয়েটেড স্ত্ৰী দেহৰ ডিম্বন উৎপাদন কেতিয়াৰ পৰা আৰম্ভ হয় আমি গম পাইছোঁ যে জন্মৰ আগতে নে জন্মৰ সময়ত ইয়াৰ শুদ্ধ উত্তৰ হৈছে বিফ'ৰ বাৰ্থ আমাৰ জন্মৰ আগৰ পৰা আৰম্ভ হয় নেক্সট কুৱেশ্যন দ্য অৰ্গেন ডেট প্ৰডিউচ বথ স্পাৰ্ম এণ্ড টেষ্ট'টইন ইজ স্পাৰ্ম আৰু টেষ্ট'টইন দুয়ো উৎপাদন কৰা অংগটোক কি বুলি কোৱা হয় টেষ্টিছ বুলি কোৱা হয় কি বুলি কোৱা হয় অণ্ডকোষ বা টেষ্টিছ বুলি কোৱা হয় অসমীয়াত অণ্ডকোষ আৰু ইংৰাজীত টেষ্টিছ বুলি কোৱা হয় নেক্সট কুৱেশ্যন দ্য হৰম'নছ ৰেছপনচিবল ফৰ অভলিউশ্যনছ ইজ অভলিউশ্যনছ বা নিৰ্বস্খলনৰ বাবে দায়ী হৰম'নটো কোনটো LH যাক লিউটিনাইজিং হৰম'ন বুলি কোৱা হয় ঠিক আছে চ' ইয়াৰ শুদ্ধটো হৈছে LHৰ ফুল ফৰ্মটো কেতিয়াবা সুধিব পাৰে লিউটিনাইজিং হৰম'ন নামটো মনত ৰাখিবা নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলোয়িং ইজ নট পাৰ্ট অফ দ্য মেল ৰিপ্ৰডাক্টিভ ছিষ্টেম তলৰ কোনটো পুৰুষৰ প্ৰজনন তন্ত্ৰৰ অংশ নহয় আমাক সুধিছে ইয়াৰ ভিতৰত কোনটো শুদ্ধ উত্তৰ হ'ব তোমালোকে ক'ব লাগে দেই ইয়াৰ শুদ্ধ উত্তৰটো তোমালোকে মন কৰিবা টেষ্টিছ ইউৰেথ্ৰা ইউটেৰাছ ফেজ ডিফাৰেঞ্চ কি হ'ব পুৰুষৰ প্ৰজনন তন্ত্ৰৰ অংশ নহয় বুলি কৈছে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ইউটেৰাছটো প্ৰজনন তন্ত্ৰৰ অংশ নহয় নেক্সট কুৱেশ্যন দ্য ফাংচনেল ইউনিট অফ দ্য টেষ্টিছ ইজ অণ্ডকোষৰ কাৰ্যক্ষম এককটো কি বুলি কোৱা হয় ছেমি নাইফ্ৰিয়াছ টিবুলাষ্ট অ'কে ৰেড টেষ্টিছ লাইডিং চেলছ ইপিডাইডিমছ কি হ'ব
কাৰেক্ট এনচাৰটো হৈছে ছেমি নাইফ্ৰিয়াছ টিবলাষ্ট অ'কে চ' ইতিমধ্যে আমি 25টা কুৱেশ্যন ডিছকাছ কৰিলোঁ কেনেকুৱা লাগিছে কুৱেশ্যনবোৰ তোমালোকে ইজি পাইছে নে টান পাইছে কমেণ্টত জনাবা আমাৰ ক্লাছবোৰ কণ্টিনিউ কৰিব লাগিব নে নালাগে দিনত 3টাকৈ আমি ক্লাছ আনিম বুলি ভাবিছোঁ BSc নাৰ্ছিঙৰ কাৰণে তোমালোকে কৰিবা নে নকৰিবা মোক কমেণ্টত জনাবা আৰু যিসকল নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিবা অ'কে চ' আৰু কেইটামান কুৱেশ্যন আছে তোমালোকে এতিয়ালৈকে যদি আমাৰ ক্লাছটো কৰি আছে কমেণ্টত জয় অসম লিখিবলৈ নাপাহৰিবা তেতিয়া আমি গম পাম যে তোমালোকে 25 কুৱেশ্যনটোলৈকে আমাৰ ক্লাছটো কৰি আছে এইটো আমাৰ বায়'লজিৰ 3rd নম্বৰ চেপ্টাৰ আমি কমপ্লিট কৰিছোঁ okay next question which structure stores and measures sperm সংৰক্ষণ আৰু পকৰ কাজত কি কাম কৰে testis phase defense epididymis urethra sperm সংৰক্ষণ আৰু পকৰ কাম কৰে epididymis ঠিক আছে মনত ৰাখিবা next question জনা পেলুচাইডিয়া is জি পেলুচিডা কি হয় তোমালোকে গম পাইছা এইটো হৈছে outer covering of ovum ডিম্বাণুৰ বাহ্যিক আৱৰণ next question which hormone maintains the endometrium during pregnancy গৰ্ভকালত এণ্ডোমেট্ৰিয়াম ৰক্ষা কৰি ৰখা হৰমনটো কি বুলি কোৱা হয় FSH LH progesterone oxytocin শুদ্ধটো হৈছে progesterone ঠিক আছে next question the release of ovum from the ovary is known as ovary বা ডিম্বাশয়ৰ পৰা ডিম্বাণু ওলোৱা প্ৰক্ৰিয়াটো কি বুলি কোৱা হয় fertilization ovulation implantation menstruation the release of ovum from the ovary is known as the correct answer is ovulations okay ডিম্বস্থলন next question which structures connect the fetus to the placenta গৰ্ভস্থ শিশুক প্লেজেণ্টাৰ সৈতে সংযোগ কৰা গঠনটো কি বুলি কোৱা হয় কি বুলি ক'ব পাৰে ভাবাচোন ইয়াৰ কাৰেক্ট এনচাৰটো হৈছে umbilical cord ঠিক আছে umbilical cord next question which part of the female reproductive system receives the ovum after ovulation স্ত্ৰীৰ প্ৰজনন তন্ত্ৰৰ কোনটো অংশত ডিম্বস্থলনৰ পাছত ডিম্বাণু আহে uterus cervix বুলি কোৱা হয় fallopian tube vagina which part of the female reproductive system receive the ovum after ovulation is correct answer is fallopian tube ঠিক আছে next question the hormone HCG is secreted by HCG hormone কোনে নিঃসৰণ কৰে HCG hormone কোনে নিঃসৰণ কৰে ovary placenta uterus pituitary gland correct answer হৈছে প্লেজেন্টাই নিঃসৰণ কৰে next question Graafian follicle is found by Graafian follicle ক'ত পোৱা যায় follicle বুলি কৈছিলোঁ দেই Graafian follicle ক'ত পোৱা যায় এইটো আমি তোমালোকে মনত ৰাখিব লাগিব ডিম্বাশয় বা অভাৰীত পোৱা যায় মনত ৰাখিবা ঠিক আছে next question the organ of copulation is in males is পুৰুষত যৌন মিলন অংগটো কি বুলি কোৱা হয় ইউটেৰা পেনিছ ভেজ ডিফেন্স পোষ্ট্ৰেট গ্লেণ্ড আমি সকলোৱে গম পাইছোঁ এইটো আমাৰ পেনিছ বুলি কোৱা হয় next question which cells created testosterone কোনটো কোষে testosterone হৰমন উৎপাদন কৰে Sertoli cell Leydig cells spermatogonia epididymal cell correct answer হৈছে Leydig cell okay next question in females meiosis is completed স্ত্ৰী দেহত দ্বিতীয় meiosis কেতিয়া সম্পূৰ্ণ হয় after fertilization গৰ্ভধাৰণৰ পিছত ঠিক আছে next question which structures produce female gametes স্ত্ৰী gametes উৎপাদন কৰা অংগটো কি বুলি কোৱা হয় fallopian tube ovary uterus vagina so ইয়াৰ correct answer হৈছে ovary মনত ৰাখিবা ডিম্বাশয় next question the average duration of the menstrual cycle is কিমান duration হ'ব লাগে ইয়াৰ correct answer টো তোমালোকে মনত ৰাখিবা 28 days okay next question which part of the sperm helps in motility নিৰ্যাসৰ কোনটো অংশই গতি সহায় কৰে ইয়াৰ শুদ্ধটো কি হ'ব পাৰে head acrosome middle piece tail যাক শুদ্ধটো হৈছে tail ঠিক আছে next question fertilization membrane is from fertilization membrane কেতিয়া গঠিত হয় after ovulation after menstruation after fertilization before fertilization so ইয়াৰ correct answer হৈছে after fertilization next question the inner lining of the uterus is called জয়ৰ ভিতৰত আৱৰণটো কি বুলি কোৱা হয় myometrium endometrium perimetrium chorion so the inner lining of the uterus is called endometrium okay next question
দ্য চাইট অফ ফাৰ্টিলাইজেশ্যন ইন হিউমেন ইজ ইউজুৱেলি মানৱ দেহত সাধাৰণতে গৰ্ভধাৰণ ক'ত ঘটে আমি ইতিমধ্যে গম পাইছোঁ যে ফেলিপিয়ান টিউব এম্পুলা ৰেজিয়ান নেক্সট কুৱেশ্যন আৰু বহুকেইটা কুৱেশ্যন নাই বাৰু তোমালোকে ক্লাছটো যদি কৰি আছা ভালকৈ বাকীকেইটা কুৱেশ্যন কৰা হুইচ লেয়াৰ অফ দ্য ইউটেৰাছ ইজ চিড ডিউৰিং মেনষ্ট্ৰুৱেশ্যন কি হ'ব পাৰে কোনটো স্তৰটো আঁতৰ হয় ইয়াৰ শুদ্ধটো হৈছে এণ্ডমেট্ৰিয়াম অ'কে হুইচ লেয়াৰ অফ দ্য ইউটেৰা ইজ চিড ডিউৰিং মেনষ্ট্ৰুৱেশ্যনছ দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন চি ইজ ৰাইট আনচাৰ এণ্ড্ৰমেট্ৰিয়াম নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য ফাংচন অফ দ্য সেমিনেল ভেচিকল অ'কে সেমিনেল ভেচিকলৰ কাম কি সেমিনেল ভেচিকলৰ এটাই কাম হৈছে স্ক্ৰেচন অফ ফ্লুইড অফ ফৰ স্পাৰ্ম নিউট্ৰিশ্যন অ'কে চ' মনত ৰাখা অপশ্যন চি ইজ ৰাইট আনচাৰ নেক্সট কুৱেশ্যন হুইচ হৰমন ইজ এছেঞ্চিয়েল ফৰ মিল্ক প্ৰডাকশ্যনছ আফটাৰ চিল্ড বাৰ্থ অ'কে যদি সন্তান জন্ম হোৱাৰ পাছত দুধ উৎপাদনৰ বাবে কোনটো হৰমন প্ৰয়োজন হয় সেইটো আমাৰ প্ৰলেক্টিক হৰমন বুলি কোৱা হয় নেক্সট কুৱেশ্যন হুইচ হৰমন ট্ৰাইগাৰ্ছ লেবাৰ পেইন প্ৰসৱ বেদনা আৰম্ভ কৰা হৰমনটো কি বুলি কোৱা হয় অক্সিটচিন বুলি কোৱা হয় নামটো মনত ৰাখিবা নেক্সট কুৱেশ্যন স্পাৰ্ম উৎপাদন কিয় হয় অ'কে স্পাৰ্ম উৎপাদন কিয় হয় এ আৰু চিটো ফুৰিব শুদ্ধটো FSH টেষ্টষ্টেৰনৰ কাৰণে ঠিক আছে নেক্সট কুৱেশ্যন দ্য টাৰ্ম পাৰ্টাৰছন মিনছ পাৰ্টাৰছন শব্দটোৱে কি বুজায় পাৰ্টাৰছন শব্দটোৱে কি বুজায় চাইল্ড বাৰ্থ বুজায় শিশু জন্ম হোৱা বুজায় ঠিক আছে নেক্সট কুৱেশ্যন ইন হিউমেন দ্য ফাৰ্টিলাইজড ইগ ইজ ইমপ্লেণ্টেড ইট মানৱৰ গৰ্ভধাৰণৰ পাছত ভ্ৰূণ ক'ত সংস্থাপন হয় ইউটেৰাছ ঠিক আছে নেক্সট কুৱেশ্যন কেপাচিটেন্স অফ স্পাৰ্ম অকিউট ইন নিজকৰ কেপাচিটেন্স সক্ৰিয় হোৱাটো ক'ত হয় চ' ইয়াৰ কাৰেক্ট এনচাৰটো হৈছে ফিমেল ৰিপ্ৰডাক্টিভ ট্ৰেক্ট অ'কে চ' এয়া আছিল আজি BSc নাৰ্ছিঙৰ বায়'লজিৰ আজি 3rd নম্বৰ চেপ্টাৰ কেনেকুৱা লাগিল ক্লাছটো কৰি ভাল লাগিল নে বেয়া লাগিল কমেণ্টত জনাবা তোমালোকৰ কাৰণে আমি প্ৰতিটো চেপ্টাৰ লৈ আহিম যিহেতু পৰীক্ষাৰ কাৰণে আৰু বেছি দিন নাই চ' আমাৰ কাৰণে এটা কোৰ্চ আমি আগবঢ়াইছোঁ তোমালোকৰ কাৰণে মাত্ৰ 149 ৰুপিছত বহুতে কোৰ্চটো লৈছে ভালকৈ চাবা যিসকলে PDF এটা লৈছে আৰু যিসকলে লোৱা নাই তোমালোকে কোৰ্চটো মাত্ৰ 149 ৰুপিছত ল'ব পাৰিবা যদি কোৰ্চটো লাগে তোমালোকে এই নাম্বাৰটোত পে'মেণ্ট কৰি হোৱাটছআপত স্ক্ৰীনশ্বট দি দিবা PDF পাই যাবা নাম্বাৰটো হৈছে 8638686390 চ' সকলোৱে নাম্বাৰটো স্ক্ৰীনশ্বট মাৰি ল'বা অ'কে চ' এইটো নম্বৰত পে'মেণ্ট কৰি হোৱাটছআপত স্ক্ৰীনশ্বট দি দিবা আজিলৈ ইমানেই অন্য এটা ভিডিঅ'ত আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতি জয় হিন্দ জয় অসম